নমস্কাৰ আজি অনুষ্ঠিত হোৱা কম্পাৰ্টমেণ্টেল এক্সামৰ যিখন মেথছৰ প্ৰশ্ন আছিলে তাৰ মই সেট সি যেটো এনসাৰ কি আছে খিনি লৈ আহিছো MCQ ৰ কাৰণে তোমালোকে কিমানটা শুদ্ধ হল মোক কমেন্ট কৰি জনাবা আৰু ভিডিওটো শেষলৈ চাবা প্ৰথমতে আহিছো লুডুগুটিৰ অংক দিছে প্ৰথমটো তো ইয়াতে আমাৰ তিনি গুণিতক পৰা সম্ভাৱিতা কৰিছে তো মুঠ ফল যেটো আমাৰ 6 আৰু তিনি গুণিতক কি আছে 3 আৰু 6 অৰ্থাৎ দুটা আৰু 2/6 কিমান হ'ব 1/3 অৰ্থাৎ অপচন বি টো শুদ্ধ উত্তৰ নেক্সট তোমালোকে এটো সমান্তৰাল প্ৰকৃতি দিছে এটো সমান্তৰাল প্ৰকৃতি 25তম পদটো এটো হয় কাৰণ আমি যদি চাও আমি এনতম পদ এটো ধৰি লৈ কাৰণ যদি কৰো আমি এইটো পদৰ মান কিমান পাম 25তম পদ আৰু গতিকে 25তম পোৱাৰ লগে লগে কি হ'ল সমান্তৰাল প্ৰকৃতিৰ মুঠ 25টা পদ আছে আৰু এইটো ক্ষেত্ৰত চালে কিন্তু এটো নহয় গতিকে প্ৰথমটো শুদ্ধ দ্বিতীয়টো ভুল আমাৰ কোনটো হ'ব অপচন সি তো প্ৰথমটো শুদ্ধ দ্বিতীয়টো ভুল নেক্সট এটো আমাৰ ক্ৰমটো সজাব দিছে তো প্ৰথম ক্ৰমটো হ'ব কি আমাৰ এটো 1 নম্বৰত আহিব 2 নম্বৰ আহিব কি আমাৰ এটো তাৰ পিছত আহিব 3 নম্বৰটো কি আহিব আমাৰ এটো আৰু 4 নম্বৰটো কি হ'ব আমাৰ এটো তো এতিয়া আমাৰ কি হ'ব এতিয়া ক্ৰমটো এন এম পি আৰু ও এন এম পি আৰু ও হলে অপচন এটো শুদ্ধ উত্তৰ নেক্সট এটা সমীকৰণৰ কি কৈছে সমাধান কৰিব দিছে তো x ৰ মানটো 3 হ'ব y মানটো 2 অৰ্থাৎ অপচন বি টু নেক্সট ইয়াৰে কোনটো দ্বিঘাত সমীকৰণ হ'ব খুদিছে তো এটো হ'ব অপচন বি টু নেক্সট ইয়াৰে যদি আমাক কৈছে সমান্তৰাল প্ৰকৃতিৰ যোগফল দি আছে এনটা পদৰ তো আমাৰ এনৰ কি উলিয়াব দিছে এটা সাধাৰণ অন্তৰটো উলিয়াব দিছে তো সাধাৰণ অন্তৰটো হ'ব 3 নেক্সট সমান্তৰাল প্ৰকৃতি এডালক কি কৈছে ৰেখাডালক যদি এনেকে এডাল ৰেখাই সেট কৰি যায় তেনেহলে এডালক কি বুলি কোৱা হয় ছেদক তাৰ পিছত এটো কিমান হ'ব sin স্কয়াৰ 10 + cos স্কয়াৰ 1 গতিকে অপচন বি টু নেক্সট এটো ক্ষেত্ৰত কি হ'ব আমাৰ এটো শুদ্ধ আৰু এটো শুদ্ধ অৰ্থাৎ অপচন ডি টু শুদ্ধ অপচন সি টু শুদ্ধ উত্তৰ নেক্সট আমাৰ এ বি সি সমানুপাত থাকিলে কি হ'ব এটো a is to b = b is to c গতিকে আমি a by b = কি লিখিব পাৰো b by c বজ্ৰপূৰণ কৰিলে কি হ'ব এটো b স্কয়াৰ = ac অৰ্থাৎ অপচন সি টু শুদ্ধ উত্তৰ নেক্সট এটো আমাৰ শুদ্ধ হয় এটো আমাৰ কি হয় ভুল হয় কাৰণ যৌগিক শুদ্ধতম যৌগিক সংখ্যা আমাৰ কি হয় 12 আকৌ দুটা অংক বিশিষ্ট শুদ্ধতম যৌগিক সংখ্যা কি 12 হয় গতিকে 12 আৰু 12 লসাগু কিমান হ'ব 12 হ'ব গতিকে এটো ভুল আছে এটো শুদ্ধ তো অপচন বি টু শুদ্ধ উত্তৰ নেক্সট ইয়াৰে শূন্যতাৰ যোগফল লিয়াব দিছে যোগফল মানে -b/a b মান নাই যেহেতু 0/a হ'ব গতিকে 0 মানটো 0 অপচন এটো শুদ্ধ উত্তৰ নেক্সট ইয়াৰে এটো 180 ডিগ্ৰী 180 সেন্টিমিটাৰ কিউব আমি অংকটো কৰি নেদেখো তোমালোকক ডাইৰেক্ট উত্তৰটো অপচন ডি টু নেক্সট এটো ক্ষেত্ৰত কি দিছে আমাক pt মানটো দি আছে 24 p ot মানটো দিছে কিমান 7 সেন্টিমিটাৰ o r মান 7 সেন্টিমিটাৰ ব্যাসাৰ্ধ যেহেতু তো এটো মান কিমান হ'ব 25 কাৰণ তোমাৰ সমকোণ ত্ৰিভুজৰ ক্ষেত্ৰত আৰু আমাক উলিয়াব দিছে p r গতিকে 25 + 7 কিমান হ'ব 32 অপচন ডি টু শুদ্ধ উত্তৰ নেক্সট ইয়াতে কি কৈছে প্ৰত্যেক সমীকৰণৰ লেখ এডাল সৰল ৰেখা হ'ব দুটা চলকচিত্ৰ ৰৈখিক সমীকৰণৰ প্ৰত্যেকটো সমীকৰণৰ লেখ এডাল কি হয় সৰল ৰেখা হয় এটো শুদ্ধ নেক্সট এজোৰ সমীকৰণৰ দুটা সৰ্বাধিক দুটা সমাধান থাকিব পাৰে এটো ভুল আৰু এটো আমাৰ সমান্তৰাল কি কৈছে ৰেখাৰ যদি সমান্তৰাল হয় তেনেহলে সমীকৰণৰ কোনো সমাধান নাথাকে এটো শুদ্ধ গতিকে 1 নম্বৰ 3 নম্বৰটো শুদ্ধ হলে অপচন সি টু শুদ্ধ উত্তৰ হ'ব নেক্সট আছৰ পাতৰ অংক 52টা মুঠ পাত থাকে তাৰ পৰা কাৰ্ডৰ ৰজা বা ৰাণী গতিকে ৰজা আৰু ৰাণী কিখন আছে 8খন তো এটো কিমান হ'ব 4 ৰে 2 বাৰ যাব 4 ৰে 13 বাৰ যাব তো 2/13 অপচন সি টু শুদ্ধ উত্তৰ নেক্সট এইকেইটাৰ পৰা আমাক কি কৈছে মাধ্য দিয়া আছে 82 তো তাৰ পৰা এৰ মানটো উলিয়াব লাগিব আৰু এইখিনি মাধ্য কিমান হ'ব খুদিছে তো এটোৰ মাধ্য 64 হ'বগৈ মই অংকটো কৰি নাথাকো তোমালোকক উত্তৰটো কৈ দিছো ডাইৰেক্ট এটা এই তিনিটা বিন্দুৰ সংযোগী ৰেখা যেটো ত্ৰিভুজ হ'ব হেতু ক্ষেত্ৰফল অৰ্থাৎ কালিটো 0 বুলি কৈছে তেনেহলে কি হ'ব খুদিছে ত্ৰিভুজ ৰেখাৰডাল একাৰেখীয় হ'ব গতিকে অপচন বি টু শুদ্ধ উত্তৰ এই বিন্দুটো x অক্ষৰ ওপৰত থকা যিকোনো বিন্দুৰ পৰা 5 একক দূৰত্বত থকা বিন্দুৰ স্থানাংক উলিয়াব দিছে গতিকে তোমালোকে যদি চোৱা 8 4 বিন্দুটো এনেকুৱা হ'ব 8 - 4 ইয়াৰ পৰা এনেকুৱা হ'ব পাৰে এনেকুৱা 5 একক হ'ব পাৰে গতিকে দুটা বিন্দু হ'ব পাৰে সৰ্বোচ্চ গতিকে অপচন বি টু নেক্সট আকৌ এটো হে একে নিচিনা এইটো অৰ্ধগমত সজোৱা আছে আমাৰ মাধ্য দিয়া আছে 25 x ৰ মান উলিয়াব দিছে গতিকে এই দুটা যোগ কৰি 2 ৰে হৰণ কৰি কৰিলে আমি 25 পাম তো হেনেকে কৰিলে আমি x ৰ মানটো কিমান পামগৈ 12 পামগে নেক্সট এটো বক্ৰপৃষ্ঠকালি 22000 দিয়া আছে 2200 দিয়া আছে ভূমি পৰিধি 220 দিয়া আছে আমাৰ কিমান হ'ব উচ্চতা কিমান হ'ব খুদিছে উচ্চতাটো হ'ব আমাৰ এটো 10 সেন্টিমিটাৰ ঠিক আছে দেন নেক্সট আমাক এটো খজাব দিছে তো 360 হলে আমাৰ সূত্ৰটো আছিল θ/360 into pi r square হয়নে তো থিটাৰ মানটো 360 হলে কি 360/61 হ'ব গতিকে এটো ইয়াৰ লগত মিলিব 1 হলে এটো ইয়াৰ লগত মিলিব গতিকে সোৱা e টু 3 লগত মিলাই এটো আছে f টু 1 ৰ লগত অৰ্থাৎ অপচন এটো শুদ্ধ উত্তৰ নেক্সট এটো আমাক কৈছে যে এই দুটা এই বহুপদটো যদি শূন্য দুটা উলিওৱা আলফা আৰু বিটা হয় তেনেহলে তাৰ যোগ কৰি কেনে স্কয়াৰ কৰিলে 4 হয় তোমালোকে যদি ইয়াৰ মানটো উলিয়াইছোৱা তেনেহলে হে যেটো পাবা কয় মূল দুটা যোগ কৰিলে কি হ'ব তাৰ স্কয়াৰ কৰিলে 4 হ'ব গতিকে এটো শুদ্ধ হয় আৰু কিহৰ কাৰণে শুদ্ধ হয় সোৱা আমি সদায় যোগ কৰি কেনে যোগফলটো যদি স্কয়াৰ কৰো তেনেহলে কি হ'ব হি সদায় শূন্যতকৈ ডাঙৰে হ'ব কাৰণ স্কয়াৰ কৰা মানে কি নেগেটিভ নাম্বাৰ নহয় গতিকে এটো শুদ্ধ হ'ব তাৰ মানে কি ইউ শুদ্ধ আৰু সঠিক ব্যাখ্যাও হয় তো অপচন এটো শুদ্ধ উত্তৰ নেক্সট এটা বৃত্তৰ ব্যাসৰ মূৰত থকা তনা স্পৰ্শকডাল আৰু বৃত্তৰ ব্যাসৰ মূৰত তনা স্পৰ্শক বিলাক কি হয় সমান্তৰাল হয় শুদ্ধ কাৰণটো কি যে ই লম্ব হয় ব্যাসাৰ্ধডাল স্পৰ্শকৰ লগত লম্ব সেই কাৰণে শুদ্ধ মানে কি হয় দুটা সমান্তৰাল হয় আমি প্ৰমাণ কৰিছো অলৰেডি তো এটো আৰু এটো দুটা শুদ্ধ আৰু সঠিক ব্যাখ্যাও হয় গতিকে অপচন এটো শুদ্ধ উত্তৰ
নেক্সট পি মান কি হ'ব সুধিছে p - 2 = 0 বুলি ধৰি লোৱা কাৰণ এইটো যদি বহুপদ দ্বিঘাত বহু সমীকৰণ হ'ব নালাগে তেনেহ'লে কি হ'ব ইয়াৰ মানটো 0 হ'ব লাগিব তো ইয়াৰ পৰা p = আমি কিমান পামগৈ 2 পাম অৰ্থাৎ অপচন D2 নেক্সট ইয়াৰ দশমিক প্ৰসাৰণ কৰিলে কিমানটা লৈ যাব তিনিটা বিন্দু ওলাব নেক্সট এইকেইটা ষ্টেপ এটা লিখিব দিছে তো প্ৰথম ষ্টেপটো হ'ব আমাৰ কোনটো এইটো তাৰপিছত এইটো হ'ব তাৰপিছত আমাৰ কি হ'ব এইটো হ'ব তাৰপিছত এইটো অৰ্থাৎ আমাৰ কোনটো পাম 3 বি নম্বৰটো পাম 3 নম্বৰ তাৰপিছত 5 নম্বৰটো তাৰপিছত 2 নম্বৰটো তাৰপিছত 6 নম্বৰটো আৰু তাৰপিছত 4 নম্বৰটো তো অপচন B2 নেক্সট এই দুটা সমীকৰণ কি হৈছে বিবেচনা কৰিব দিছে অৰ্থাৎ সংগত নে অসংগত হ'ব খুদিছে তো এই দুটা সংগতই হ'ব তোমালোকে চোৱা এনেকৈ 4 কিমান পাবা 8 পাবা ইকুৱেল টু কিমান হ'ব 1/2 5/10 পাবা তথাপি 1/2 হ'বগৈ আৰু 3/6 পালে কিমান হ'ব 1/2 তো গোটেইকেইটা সমান হৈ আছে সমান হ'লে কি আছিলে ৰেখাৰডাল মিলি যাব অৰ্থাৎ কি হ'ব তাৰ অসংখ্য সমাধান ওলাব গতিকে এই সংগত আৰু অসংখ্য ওলাব যিহেতু অদ্বিতীয় সমাধান আছে গতিকে ইও শুদ্ধ তাৰ মানে আমাৰ দুটা উক্তিয়ে শুদ্ধ হয় নেক্সট এইটো কাৰণে এমৰ মানটো উলিয়াব দিছে ডাইৰেক্ট তোমালোকৰ কিতাপত আছে এনেকুৱা অংক এটা তো এমৰ মানটো 1 হয় গতিকে অপচন B2 শুদ্ধ উত্তৰ নেক্সট ইয়াৰ উৎপাদক ল'ব দিছে তো x² আৰু y² গোটেইটাটো কমন আছে গতিকে x² y² হ'ব নেক্সট 0 4 আৰু -1 দিয়া আছে তেনেহ'লে উৎপাদক বিশ্লেষণ কৰিলে কি হ'ব ইয়াত মাইনাছ আছে যিহেতু গতিকে x ৰ আগত ইয়াত যদি f4 ৰ আগত যেটো প্লাছ আছে x ৰ আগত মাইনাছ দিব লাগিব x - 4 আৰু x ইয়াত মাইনাছ আছে যিহেতু এটো প্লাছ হ'ব এটো +1 গতিকে এটো হ'ব x - 4 আৰু x + 1 এটো কাৰণে শুদ্ধ উত্তৰ অপচন এ নেক্সট এখিনি আমাক কি কৰিব দিছে ঊৰ্ধ্বকমত সজাব দিছে তো tan 60 ডিগ্ৰী মান কিমান হ'ব tan 40 cosec 45 ডিগ্ৰী মান উলিওৱা cos 45 ডিগ্ৰী উলিওৱা গতিকে সৰুৰ পৰা ডাঙৰলৈ সজাই দিয়া তেতিয়া আমি অপচন D2 পাবাগে তোমালোকে নেক্সট ইয়া মাধ্য উলিওৱা সূত্ৰ সুধিছে তো মাধ্য উলিওৱা সূত্ৰ আমাৰ এইটো হয় গতিকে আমাৰ অপচন B2 শুদ্ধ বি নহয় এটো শুদ্ধ উত্তৰ নেক্সট 35 নম্বৰটো চোৱা এই ৰেখাডালে কি কৈছে x ৰ মান x অক্ষত কটা বিন্দুটো কি হ'ব সুধিছে তো x অক্ষত কটা হলে y মানটো 0 গতিকে তাৰ পৰা তোমালোকে 3x = 7 পাবা তো x = কিমান পাবা 7/3 অৰ্থাৎ এইটো বিন্দু হ'ব নেক্সট এটো কি কৈছে অলপ ৰেখা এনেকৈ দিয়া আছে বৃত্ত এটা ইয়াতে কি কৈছে p বিন্দুৰ পৰা টানিছে এনেকৈ x হলে আৰু এই তোমাৰ o তো আমাক কৈছে যে কি এই কোণটো আৰু এই কোণটোৰ যোগফল কিমান হ'ব খুদিছে এটো যদি 90 ডিগ্ৰী আৰু বাকি দুটা কোণৰ যোগফল 90 ডিগ্ৰী হ'ব লাগিব তেতিয়া ত্ৰিভুজৰ 90 90 180 হয় নেক্সট আৰ বি আকাৰত যিটো বৃত্ত এটা চুকৰ পৰিসীমা কিমান হ'ব সি অপচনটো এটো বাৰু মই কৈ দেখুৱানি তোমালোকক নেক্সট 38 নম্বৰটো চোৱা 38 নম্বৰটো কৈছে কি লুডুগুটি দিয়া আছে আমাৰ লুডুগুটি সম্ভাৱিতাৰ অংক তো মুঠ বল কেইটা আছে চোৱা ৰঙা বল 5টা তাৰ পিছত নীলা বল কেইটা আছে আমাৰ ৰঙা 5টা পাছে দিয়ে বগা বল দুটা 7টা হ'ল আৰু ইয়াতে 3টা হাতে কিমান হ'ল 10টা টোটাল বল 10টা হ'ল আৰু মাৰ্বলটো ৰঙা বল কেইটা আছে 5টা আছে গতিকে সম্ভাৱিতা কিমান হ'ব 5/10 অৰ্থাৎ 1/2 অৰ্থাৎ অপচন C টো শুদ্ধ উত্তৰ নেক্সট 39 নম্বৰটো কোনটা সমান্তৰাল প্ৰগতি হ'ব খুদিছে তো এইটো সমান্তৰাল প্ৰগতি হয় এইটো হয় গতিকে অপচন কোনটো হ'ব D2 শুদ্ধ উত্তৰ এইটা সূত্ৰ এটা মিলাব দিছে তো শংকুৰ আয়তন উলিওৱা সূত্ৰ এইটো অৰ্ধগোলকৰ পৃষ্ঠকালি উলিওৱা সূত্ৰ এইটো তো আমি মিলালে চাম p2 3 লগত মিলা q2 4 ৰ লগত মিলা তো r2 বেলনৰ বক্ৰ পৃষ্ঠকালি উলিওৱা সূত্ৰ এইটো আৰু খনক বেলনৰ বক্ৰ পৃষ্ঠকালি উলিওৱা l³ আৰু খনক বেলনৰ বক্ৰ পৃষ্ঠকালি এইটো আৰু খনকৰ আয়তন উলিওৱা এইটো ওকে তো s2 1 ৰ লগত মিলোৱা অপচন কোনটো হ'ব আমাৰ D2 শুদ্ধ উত্তৰ নেক্সট 41 নম্বৰটো কি সকলোবোৰ বৰ্গ সদৃশ এটো শুদ্ধ হয় সকলোবোৰ আয়ত সদৃশ এটো শুদ্ধ তাৰ মানে কি হ'ব অপচন C2 নেক্সট এটো উক্তি শুদ্ধ হয় এটো উক্তি ফুল হয় এটো শুদ্ধ হয় এটো উক্তি ফুল হয় গতিকে 1 আৰু 3 টো শুদ্ধ হলে অপচন A2 নেক্সট ইয়াৰে p মানটো k মানটো উলিয়াব দিছে তো এটো হ'বগৈ আমাৰ -2 k মানটো নেক্সট x এটো আমাৰ কি দিয়া আছে ব্যাসাৰ্ধ 21 সেমি দিয়া আছে ব্যাস কিমান দিছে চাপৰ দৈৰ্ঘ্য 7 পাই দিয়া আছে তো আমাক উলিয়াব দিছে কোণৰ মাপটো 60 ডিগ্ৰী √2 √3 যোগফলটো অপৰিমেয়টো শুদ্ধ হয় আৰু অপৰিমেয় কিয় যে আমাৰ দুটা অপৰিমেয় সংখ্যাৰ যোগফলটো সদায় অপৰিমেয় হয় গতিকে আমাৰ উক্তিটো শুদ্ধ আৰু কাৰণটো শুদ্ধ গতিকে তোমালোকে কিমানটা শুদ্ধ হ'ল মোক কমেন্ট কৰি জনাবা আৰু যদি সেকশন B2 লাগে তেনেহ'লে মোক সেইটো কমেন্ট কৰি জনাবা মই সেইটো কৈ দিম তোমালোকক ধন্যবাদ